जोरहटर सांसद तपन कुमार गगৈ आक्रांत হৈছে কোভিড 19ত सांसद तपन कुमार গগৈক জিএমচিএইচত भर्ती करवा है तपन कुमार গগৈক प्लाज्मा দিয়াৰ ব্যৱস্থা কৰা হৈছে কাহ আৰু গাৰ বি হৈ আছিল सांसद तपन कुमार গগৈ কোভিড 19 পজিটিভ আহে গগৈ আৰু জিএমচিএইচত বৰ্তমান भर्ती হৈ আছে গগৈ प्लाज्मा থেৰাপীৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে তপন কুমার গগৈক প্লাজমা দিয়ার ব্যবস্থা করা হয়েছে কাহ আর গার বিষত ভুগি আছে বিগত কিছুদিনের পর সাংসদ তপন কুমার গগৈ